আজি ভুলতে আমাৰ থানাৰ নতুন অফিচাৰজনক বৰ বেয়াকৈ ক'লো নহয়। তোৰ মূৰটোত কিবা আছে নে নাই অ? মোৰ মূৰটোৰ কথা বাদ দিয়া, গণ্ডগোলটো লগালে আমাৰ বনস্পতিয়েহে। কি হ'ল ছাৰ, বৰ টেনচনত আহি দেখোন ধুক ধুককে পানী পি দিলে, মাথা নষ্ট কৰি দিছে, মূৰৰ বিষ উঠি গৈছে। অ' ছাৰ, মই মাথা মালিচ কৰিব জানো, লাগিব নেকি ছাৰ? চুপ, হ'ব দিয়ক, মানে গৰম তেলত পানীৰ টোপাল পৰিলে যেনেকৈ চেৰেককৈ উঠে, বাইদেউকো সুধিলে খঙতে তেনেকৈ কয় বুলিহে। অহ ৰাম, হেৰা মোক কিবা কৰা, যোৱা ব'লাচোন, ডাঙৰ ঘটনা হৈছে, সিহঁতে কি বুলি ভাবিছে মই কাকো সোধাই নেৰো, আহাচোন। ৰ'বচোন ৰ'ব, মানে মোক কথাটো আহাচোন। ছাৰ হস্পিটেলৰ পৰা আহিলে? হয়। শুনকচোন। কওকচোন। এতিয়া যদি মানে মাৰলিত ওলমি থাকো, কথাটো ভাল হ'ব জানো। কি, আপুনি কি কথা কৈছে? নহয়, দাদাই কৈছে মাৰলি ঢুকি নাপা, বাইদেৱে কৈছে তাতে ওলমি থাক। আপুনি কিবা ভুল বুজিছে নেকি, দাদা বা বাইদেৱে তেনেকে কেতিয়াও নকয়। আৰু এনেও আপোনালোকে এই খেলি মেলিবোৰ কৰি থাকি এক প্ৰকাৰ ৱৰ্ল্ড ৰেকৰ্ড কৰাৰ পথতে। নহয়, দাদা বাইদেউৰ বহুত খং উঠিছে, এতিয়া বাকীবোৰ বুজিলোঁ, এই মাৰলিত কেনাটো লাগি গ'ল নহয়। আপুনি বুজাই দিয়কচোন দাদাক উত্তৰটো দিব লাগিব নহয়। কি মাৰলি, বা মাৰলি চাগে, শুনক, বা মাৰলি মানে হ'ল এক প্ৰকাৰ ধুমুহা। অ' সেইটোৱে হ'ব, ৰ'ব মই কৈ আহোঁগৈ। কি যে হ'ব, ৰ বুলিছো নহয়, উভতিয়া। উহ ৰাম, ইমান চিন্তা কৰিবলগীয়া একো হোৱা নাই দিয়া। তোৰ এই গুৰুগোসাঁই নমনা স্বভাৱটোৰ বাবে মই সদায় চিন্তাত শুকাব লাগে। কিনো হৈছে, মই কি টেনচন দিছো তোমাক? পুলিচজন মানুহ হিচাপে বেয়া নহয়, একো নকৰে দিয়া। মুঠতে তই আজি ঘৰৰ পৰা ওলাই নাযাবি কলো। সেই বুলি মই তেওঁৰ ভয়ত এতিয়া ঘৰত সোমাই থাকিম নেকি, অযথা কথা কিছুমানত লাগি থাকা মানে। সিহঁতে কি কথাত লাগিনি থানাত সোমোৱাই থব, পিছত আমাৰহে সন্মানটো যাব। মা, কথাটো বুজা, মই যদিও তেওঁক তেনেকুৱা বেয়া ব্যৱহাৰ কৰিছোঁ, তেওঁ কিন্তু মোক একো বেয়া ব্যৱহাৰ কৰা নাই, মই তেওঁক চৰি ক'বলৈ চান্সে নাপালোঁ। এতিয়া যেতিয়াই তেওঁক লগ পাম মই চৰি ক'ম, মই জানো তেওঁ মোক বেয়া পাই থাকিব নোৱাৰে। এতিয়া তুমি একো টেনচন নল'বা, মই পটকে গেটৰ পৰা আহিম, মই তোমাক কথা দিছোঁ, এই আছোঁ কাণত ধৰিছোঁ, একো জেং নকৰোঁ, হ'ল। বাইদেউ কি হ'ল? নাই ৰ'বা, এগৰাকীয়ে মা কৰাৰ আগত সেই পুলিচ অফিচাৰজনৰ কথা কৈ বৰকৈ হুলস্থুল কৰি থকা শুনিলোঁ। তাইৰ মতি গতি দেখিয়ে মই আপোনাৰ আগত কোৱা নাছিলোঁ। নহয়, কথা কিছুমান আছে নহয়, আমাৰ ইয়াৰ সৈতে অকণমান কথা পাতিয়ে ল'ৰাটো কেনেকৈ বন্ধু হৈ পৰিল মই দেখিছোঁ নহয়। বন্ধুৰ ঘৰত বেছিকৈ খবৰ ল'বলৈ আহিলে জানিব আৰু, জালত ভৰি দিছে আৰু পুলিচে। তাকে ময়ো ভাবিছোঁ ৰ'বা, কিবা এটা কৰি ল'ৰাটো যাতে তাইৰ পাল্লাত নপৰে আমি ব্যৱস্থা এটা কৰিব লাগিব। এৰা, আপুনি ঠিকেই কৈছে, এনেই যোৱা চলৰে এপাক লগ পাই আহিম ৰ'বা। এই হেৰি কৰিবচোন, ভালকে খবৰ ল'বচোন, ঘৰত কোন কোন আছে, এই ঘৰৰ অৱস্থা পাতি কেনেকুৱা। মানে মোৰ চনাৰ কথা কিবা ভাবিব খুজিছা? ৰ'ব, আমাৰ এথোন সেইটোহে হৈছে গতি, তথাপিও মাছ উঠক বা নুঠক, এসেও মাৰি চোৱাতনো কি আপত্তি হয়। তাৰ মানে ময়ো জাল পেলাবলৈ খুজিছো বুলি ইনচাল কৰিছে। কি কোৱাহে, গাভৰু ছোৱালী থকা মানুহে এইবোৰ কথা চিন্তা কৰিবই লাগিব। বেয়াই পালে হ'বলা, দাদা লগ
কি হল? অথনিৰ পৰা কেৰ ঘেৰাই থকা দেখিছোঁ। মানে মই হেৰি হল দাদা। কি হেৰি হল? মানে গোটেই বস্তুখিনি মই খৰচি মাৰি বুজি ললোঁ। কি বুজিলা? এতিয়া আপুনি যিটো কৈছে, কিয় কৈছে? আমাক ভাল পাই বাবেহে কৈছে যে আমাৰ দৰে মাইকী মানুহৰ বুদ্ধিয়ে পাকঘৰ বা মাউৰী ঢুকি নাপায়। মই তেনেকে কৈছিলোঁ। এতিয়া কথাটো বুজি লওঁ, ময়ো বুজাৰ পিছত মানে আপোনালৈ শ্ৰদ্ধাটো বাঢ়িছে। বাৰু ব্যাখ্যা কৰি বুজাই দিয়া হওকচোন তেন্তে। মানে কি পাকঘৰ বা মাউলী কি সেইটো জানিব লাগিব। মাইকী মানুহে পাকঘৰত, অহ চাব দেই বাইদেউ, আপুনিও শুনি লওক, মাইকী মানুহে পাকঘৰত কম ধুমুহা পাৰ কৰে। সেইবোৰ ধুমুহা মতা মানুহে বুজিব। এই ধুমুহাত মাৰলি গৈ বা মাৰলি পালেগে যেতিয়া, এতিয়া মইহে উৰি যাম দেখিছোঁ। এই চব মানে সেয়া, তাৰমানে আমি যে পাকঘৰত ধুমুহাৰ গতিত কাম কৰি থাকোঁ সেইবোৰেও আমাৰ বুদ্ধিক চেৰ পেলাব নোৱাৰে। দাদাই ভালকৈহে কৈছে। তোৰ মূৰটো তাকেহে বুজিলি? যা ভিতৰলৈ যা। হ'ব দিয়ক, আপুনি ঠাণ্ডা হ'লে বুজাম। ককাইখন, আপুনি যেন বড় পট্টাকা মাছৰ নিচিনা এইরকম বহি আছে কি লিগা হে? ঠিকেই কৈছ, মোৰ নিজকে তেনেকুৱাই লাগে। মই যেন এটা জিন্দা লাছ, অন্ধ্ৰপ্ৰদেশৰ পৰা বৰফত দি অনা মই এটা মৰা মাছ। দূৰ বেডা কিটে যেং দি পালি আছে হে, আচল কথা তো কওক না। ফেৰেমত পৰি পেলাই সেইটো অৱস্থা না? এৰা প্ৰেম, তই নুবুজিবি এইটো প্ৰেম। আশা আমাৰ আগত যেন সেইটো কথা ডাঙৰ কৰি নামাতিব, বহুত অভিজ্ঞতা আছে। বাদ দিও তোৰ অভিজ্ঞতা, পাল্টো বুলি ভাবিছে নেকি হে? দুইটা বেগম যেন এতিয়াও ঘৰত কাৰা আছে, দুইটা বেগমক আমি নিকাহ কৰাৰ আগতেই ফেৰেম কৰি পেলাই আমি নিকাহ কৰাইছিলোঁ, অভিজ্ঞতা আছে জানে নেকি হে? এইটো প্ৰেম বেলেগ অ গোসাঁই, আজি মোৰ আচলতে সঁচাকৈ দুখ লাগিছে। আশা কৰি কিবা হৈছে নেকি হে? মাতৃ পুত্ৰ প্ৰেমতকৈ পৃথিৱীত আৰু ডাঙৰ প্ৰেম কি আছে ক? হাই আল্লাহ, সেইটো কথা কৈছে যদি আমি আৰু কোনো খাৰাপ কথা কৈতাম না। আজি কিমান দিন হ'ল মাৰ মুখখন দেখা নাই। আপোনাৰ মাতো, ও আশা ডাক্তৰ ছাৰে আমাৰ কথা কৈছে। আল্লাহ কেলেকা মাৰি আছে, আমি আপোনাৰ দুখতে এইটো সান্তনা মাৰিছোঁ কিন্তু আপুনি মোক টেনচনত মাৰিছোঁ গোসাঁই। তা হ'লে ঠিকেই আছে, আশা আপোনাৰ সেইটোৱে দুখটোন হেৰি দে। আশা ককাইজান, আপুনি দেখোন নাটক মাৰে। নাটক নেমাৰোঁ, নাটক কৰোঁ। সেইটোৱেই, আশা শুনক, আপোনাৰ হাতত কিন্তু জোৰ আছে দেই, হয় ভাল নচুৱাব পাৰে, চাব সাৱধানে বজাব নহলে ফাটি যাব। কথাত জেলেপিৰ পাক দিব জানে কিন্তু কিবা কৈছে, জেলেপি আনিছে নেকি? নাই, এইবাৰ পূজাত জেলেপি খুৱাম চবকে। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, বেলুন চুৰ কৰি আনিছা? কিয় ফুটালে মোৰ বেলুন? এতিয়া আনি দিয়ক। না না, এইবোৰ বাহানা দি লাভ নাই, তোমাৰ খোজ দেখিয়ে মই গম পাইছোঁ এইবোৰ তুমি ক'ৰবাত চুৰ কৰি আনিছা, পুলিচৰ চকু হয়। মোক ফাল্টু বুলি ভাবিছে নেকি? মই বেলুন চুৰ কৰিম,
পূজার বতর হাতকে সাফাই করা তো একো ডর কথা নহয় নহলে পলাইছা কিয় মই কিয় পলাম কার ভয়ত পলাম পুলিশর ভয়ত এই অফিসার কথা ভালকে কব পারু হয় মই পারু পুলিশ দেখুয় কেটামান বেলুন কিনার অকাধে নাই যেন মোর স্যার যাব নেকি না যাও তুমি যাও অঁ ঠিক আছে অঁ কি ভাবি আহি আছে নাই আপুনি ঢাক বজাইছে যে পূজা পূজা লাগিছে পূজাৰ কাৰণে বজাইছে চাগে হয় পূজাৰ কাৰণে পূজা ভালকে লগাইছে আমার এয়াই পূজা আর আজি বুঝিছে আমার যে নতুন পুলিশ অফিসার জন তেও মোক পূজা বলি ঢের বেলুন দিলে নহয় হয় নাকি ও রবসন রব রব ইমান জোরকে বজালে ঢাকে ফাটি যাব বেলুন নো কি আমি একো ফুলাবো জানো ফুটাবো জানো বজাবো জানো নাচিবো জানো ৰব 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 চাওঁ আপোনাৰ হাতত কিন্তু জোৰ আছে দেই হয় ভাল নচুৱাব পাৰে চাব সাৱধানে বজাব নহ'লে ফাটি যাব কথাত জেলেপিৰ পাক দিব জানে কিন্তু কিবা কৈছে জেলেপি আনিছে নেকি নাই এইবাৰ পূজাত জেলেপি খুৱাম চবকে পূজাত কাপোৰো দিব দিম ধুনীয়া কাপোৰ এযোৰ দিম আৰু হোটেলত জিলাপিও খাম খাবি যিমান খাও খাবি এতিয়া তই দেখিছোঁ বেলুন পিষ্টল খাৰু লিষ্ট এখন নবনালেই হ'ল আৰু অঁ আগতে বনাইছিলোঁ নহয় দেউতাৰ মাথা গৰম কৰি দিছিলোঁ অ' হ'ল দেউতা অহাৰ কথা কৈছিল নহয় অ শুন দেউতাক একো নিবিচাৰিবি যি লাগে ময়ে দিম হেৰি কি ভাবি আছে বহুত কথাই ভাবি আছো বুজিছো পূজা বুলি ঘৰখন একেবাৰে উদং উদং লাগি আছে হে নহয় হে মোৰ দেখোন কিবা ভয় ভয় এটাহে লাগি আছে ভয় বুজিছো তাই কেনেকৈ আছে কি কথা এইবোৰ ভাবি পেলাই নহয় জানো নহয় তুমি কিবা ডাঙৰ লিষ্ট এখন চকুৰ আগত দাঙি ধৰা এই যে মানুহটো আৰু এইবাৰ বতৰটো বৰ ভাল নহয় বুজিছা দেৱী নাৱতে আহিল নে দোলাতে আহিল জানো হেৰা বৰষুণ হ'ব বুজিছা হ'ব হয় যদি হওক ছাতি লৈ যাম দৰকাৰ হ'লে ৰেইনকোটটো পিন্ধি যাম তাকে ছাতিৰ তলতনো কি পিন্ধি গৈছা কোনে দেখিব মিছা মিচি বোকাই পানীয়ে লেটি লৈ নষ্টহে হ'ব মই দুযোৰ কাপোৰ অৰ্ডাৰ দি ব্লাউজ চিলাবলৈ দি থৈ আহিছোঁ হা দুযোৰ অঁ দুযোৰ এযোৰ স্নেহাৰ কালিলৈ পইচা দিব মই লৈ আহিমগৈ উহ প্ৰভু এইবোৰত তোমাৰ লীলা দেখুৱাব নোৱাৰা অন্তত এসপ্তাহ আগৰে পৰা নেৰা নেপেৰা বৰষুণ দি আমাৰ দৰে অসহায় পানীবোৰক বচাব নোৱাৰা উহ ৰাম দুযোৰ স্নেহা হেৰু জোৰ বস্তু ততেই পেলাই থৈছ যে অ' এইবোৰ
মানে মই পাহৰিছিলেই নহয়। তোৰনো কি মনত থাকে? আছে, এতিয়া পূজা নহয় জানো, আগতে পূজাত দীঘলকে উৰণি লৈ তেখেতৰ লগত পূজা চাব গৈছিলো, সেইবোৰো মনত আছে নহয়। আকৌ তেখেতে যে মোক এইযোৰ কাপোৰ দিছিল যোৱা বছৰ পূজাত। হ'ব ৰচোন, আমি নাই জানো, মই তোক লৈ যাম নহয়। বিদ্যা পূজাত কাপোৰো দিব? দিম, ধুনীয়া কাপোৰ এযোৰ দিম। আৰু হোটেলত জিলাপিও খাম। খাবি, যিমান খাও খাবি। এতিয়া তই দেখিছো বেলুন পিষ্টল খাৰু লিষ্ট এখন নবনালেই হ'ল আৰু। অঁ, আগতে বনাইছিলো নহয়, দেউতাৰ মাথা গৰম কৰি দিছিলো। অ' হ'ল, দেউতা অহাৰ কথা কৈছিল নহয়। অঁ শুন, দেউতাৰ কেকো নিবিচাৰিবি, যি লাগে ময়ে দিম। আমাৰনো আৰু কোন আছে, যি এজনী আছিল তাইকোতো আঁতৰ কৰাই পঠিয়ালো। বাইদেউ হা? অঁ বল, বাচনবোৰ সামৰ। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুক এটুক কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমরাবতী বাহ, এ বাহ অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।